গহপুর মহকুমা বিভিন্ন স্থানত দেখিব পোৱা গৈছে যে যে কোভিড পরীক্ষা ইয়া কৰি থকা হৈছে আৰু বিশেষকে যিসমূহ ৰেল ষ্টেচন আছে সেই ৰেল ষ্টেচনসমূহতো কোভিডৰ পৰীক্ষা কৰি আছে মই দেখিবলৈ কৈছোঁ ইতিমধ্যে এখন যি ৰেল আহি উপস্থিত হৈছেহি আৰু ৰেলত অহা যাত্ৰীসমূহৰ ইতিমধ্যে কোভিডৰ পৰীক্ষা কৰি আছে যিসমূহ দূৰণিবতীয়া ৰেল আছে সেই ৰেলসমূহ অহা যাত্ৰীসকলক ইতিমধ্যে পৰীক্ষা কৰি আছে আমি দেখুৱাই আছোঁ এয়া গহপুৰৰ হেলেমৰ দৃশ্য আৰু ইতিমধ্যে স্বাস্থ্য বিভাগৰ ফালৰ পৰা এইসকলক পৰীক্ষা কৰি আছে আমি যিসকল স্বাস্থ্য বিভাগৰ লোক আছে তেখেতসকলৰ পৰা জানিব বিচাৰিম দাদা কওকচোন আপোনালোকে এতিয়া হেলেমত কৰি আছে কিমানজনক কৰিছে এতিয়া বৰ্তমানলৈকে আমি ষ্টাৰ্ট কৰিছোঁ অৱশ্যে বেছি সেইটো হোৱা নাই ট্ৰেইন দুখন লগ লাগিছেহে এতিয়া আমি আমাৰ টাৰ্গেট 50 দিয়া আছে আৰু এনেই আমি মোটামুটি ধৰি লওক 40-50 ভিতৰতে কৰি আছোঁ আৰু এতিয়ালৈকে বৰ্তমান আমি কৰি থকা 4 পজিটিভ পাইছোঁ আজি নহয় টোটেল আজিলৈকে কিন্তু আজি এতিয়ালৈকে বৰ্তমানলৈকে একো টেষ্টিঙত পজিটিভ অহা নাই যিসকল লোক আহে তেওঁলোকে অমান্তি হয় নেকি টেষ্ট কৰিবৰ কাৰণে কিছুমান লোক অমান্তি হয় প্ৰথম 2 পুলিচ প্ৰশাসনৰ মানুহ কোনো দিয়া নাছিলে তেতিয়া আমি বাইফৰ্চ কৰিবলৈও দিগদাৰ হয় আৰু কোনোবাই অলপ আমাক তেতিয়া ৰাফকৈও কৈছিলে ধৰি লওক আমাৰ দুটাকৈ ডাবলকৈ ভেকচিন লোৱা আছে আমি কিয় টেষ্ট কৰিম কি কথা এনেকুৱা কৰা তেতিয়া আমি ইমান হেৰি কৰা বাইফৰ্চ কৰা নাছিলোঁ আৰু কওকচোন আপুনি লাগি আছে কিমান কেনেধৰণে আমি এইকেইদিন ধৰক ধাৰাবাহিকভাৱে আমি ইয়াত আহি কাম কৰি আছোঁ আৰু আমি ইয়াত লোকেল এৰিয়াত যাতে সংক্ৰমণটো নহয় বাহিৰৰ পৰা যাতে বেমাৰটো লৈ আহি আমাৰ লোকেল এৰিয়াত যাতে বেমাৰটো স্প্ৰেড নহয় তাৰ কাৰণে আমি এই দৈনিকভাৱে আমি ইয়াত আহি নিজৰ কৰ্মখিনি কৰি আছোঁ কিছুকে আমি দেখুৱাইছোঁ আৰু এইসকল লোক তেখেতসকলে টেষ্ট কৰা দেখা পোৱা গৈছে দাদা ক'ৰ পৰা আহিছে আপুনি কি কয় ক'ৰ পৰা আহিছে মই আপোনাৰ ৰঙিয়াৰ পৰা আহিছোঁ আজি আহিছে টেষ্ট কৰিলেনে আপুনি এতিয়া কৰিম